মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিজক নিজে পৰীক্ষা কৰাৰ উদ্দেশ্যৰে মই এটা প্ৰশ্নকাকতৰ ভিডিঅ' আগবঢ়াই আছোঁ। তোমালোকে সততাৰে নিজে নিজে পৰীক্ষাটো দি পেলাই চাবা। যিসকলৰ এই পাঠটো সম্পূৰ্ণ আয়ত্ত হোৱা নাই, তেওঁলোকে এই পাঠটো আয়ত্ত হোৱাৰ পিছতহে প্ৰশ্নটো চাই উত্তৰ কৰিবা। পাঠৰ ভিডিঅ'ৰ শেষত মই কোনটো প্ৰশ্ন মোৰ ভিডিঅ'ৰ কোনটো পাৰ্টত আছে উল্লেখ কৰি দিছোঁ। প্ৰশ্ন নং এক, পৰ্যায়বৃত্ত তালিকাত পৰ্যায়বোৰত বাওঁফালৰ পৰা সোঁফাললৈ যাওঁতে ঘটা পৰিৱৰ্তনৰ প্ৰকৃতিৰ ওপৰত আগবঢ়োৱা তলৰ উক্তিসমূহৰ কোনটো উক্তি শুদ্ধ নহয়? অপশ্যন এ, মৌলবোৰ কম ধাতৱধৰ্মী হৈ পৰে। বি, যোজক ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ে। চি, পৰমাণুবোৰে সিহঁতৰ যোজক ইলেক্ট্ৰন অধিক সহজে হেৰুৱায়। ডি, অক্সাইডবোৰ বেছি আম্লিক হৈ পৰে। কেৱল শুদ্ধ উত্তৰটো লিখিব লাগে, ইয়াত মাৰ্ক থাকিব এক। দ্বিতীয় প্ৰশ্নটো চমু উত্তৰ দিয়া, মাৰ্ক এক নম্বৰকৈ থাকিব, চাৰিটাত চাৰি। ডবাৰেনৰ ট্ৰায়ড সূত্ৰটো লিখা, নিউলেন্সৰ অষ্টক সূত্ৰটো লিখা, মেণ্ডেলিভৰ পৰ্যায়বৃত্ত সূত্ৰ লিখা, আধুনিক পৰ্যায়বৃত্ত সূত্ৰ লিখা। চাৰিটাত চাৰি নম্বৰ আছে, এইকেইটাৰ চমুকৈ উত্তৰ দিলেই হৈ যাব। তৃতীয়টো প্ৰশ্ন হ'ল উত্তৰ দিয়া, দুই নম্বৰকৈ থাকিব, ছটা প্ৰশ্ন, দুই ছয় গুণে বাৰ। এ নম্বৰ, ডবাৰেনৰ শ্ৰেণী বিভাজনৰ সীমাবদ্ধতা কি কি আছিল? বি, নিউলেন্সৰ অষ্টক সূত্ৰৰ সীমাবদ্ধতা কি কি আছিল? চি, সম্ভ্ৰান্ত গেছবোৰক কিয় এটা সুকীয়া বৰ্গত স্থান দিয়া হৈছিল? ডি, পৰ্যায়বৃত্ত তালিকাত বৰ্গ আৰু পৰ্যায়ত মৌলৰ ধাতৱ আৰু অধাতৱ ধৰ্ম কিদৰে পৰিৱৰ্তন হয়? ই, মেগনেচিয়ামৰ দৰে ৰাসায়নিক বিক্ৰিয়া দেখুৱাব বুলি ভবা দুটা মৌলৰ নাম লিখা, তোমাৰ এই বাছনিৰ ভিত্তি কি? যুক্তিটো দি দিব লাগিব। এক নম্বৰ, বহিৰতম কক্ষত দুটাকৈ ইলেক্ট্ৰন থকা দুটা মৌলৰ নাম লিখা। প্ৰশ্ন নং চাৰি, এক, পৰ্যায়বৃত্ত তালিকাৰ বৰ্গ আৰু পৰ্যায়ত পাৰমাণৱিক বেহাৰ দৰ কিদৰে পৰিৱৰ্তন হয়? মাৰ্ক আছে তিনি। চাৰিৰ দুই, পৰ্যায়বৃত্ত তালিকাৰ বৰ্গ আৰু পৰ্যায়ত মৌলৰ ইলেক্ট্ৰন গ্ৰহণ আৰু হেৰুওৱাৰ প্ৰৱণতা কিদৰে পৰিৱৰ্তন হয়? মাৰ্ক আছে তিনি। পাঁচ নম্বৰৰ প্ৰথমটো প্ৰশ্ন, পৰ্যায়বৃত্ত তালিকাত ফ্লোৰিনৰ সৈতে একেটা বৰ্গত থকা মৌলৰ কি কি সাধাৰণ ধৰ্ম আছে? মাৰ্ক আছে দুই। পাঁচৰ দুই নম্বৰ, পৰমাণু এটাৰ ইলেক্ট্ৰনীয় বিন্যাস আধুনিক পৰ্যায়বৃত্ত তালিকাত তাৰ স্থানৰ সৈতে কিদৰে জড়িত হৈ আছে? ইয়াৰ আনচাৰত মাৰ্ক থাকিব দুই। প্ৰশ্ন নং ছয়, মেণ্ডেলিভৰ পৰ্যায়বৃত্ত তালিকা আৰু আধুনিক পৰ্যায়বৃত্ত তালিকাৰ মৌলৰ শ্ৰেণী বিভাজনৰ তুলনা কৰা, ইয়াত মাৰ্ক আছে তিনি। এতিয়া মই কোনটো প্ৰশ্ন মোৰ ভিডিঅ'ৰ কোনটো পাৰ্টত পাবা সেই বিষয়ে মই তোমালোকক উল্লেখ কৰি দিছোঁ। প্ৰথম প্ৰশ্নটোৰ উত্তৰবোৰ মোৰ ভিডিঅ'ৰ পাৰ্ট 23ত আছে, দুইৰ এ মোৰ ভিডিঅ'ৰ পাৰ্ট 2ত আছে, বি 2 পাৰ্ট 3ত আছে, চি পাৰ্ট 6ত আছে, ডি পাৰ্ট 11ত আছে। তিনিৰ এ নম্বৰ প্ৰশ্নটোৰ উত্তৰ মোৰ ভিডিঅ'ৰ পাৰ্ট 4ত পাবা, বি নম্বৰটো পাৰ্ট 4ত পাবা, চি নম্বৰটো পাৰ্ট 4ত পাবা। তিনি, ডি নম্বৰটো মোৰ ভিডিঅ'ৰ পাৰ্ট 20ত আছে, ই নম্বৰটো 21, এফ নম্বৰটো 21ত আছে। চাৰিৰ এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ মোৰ ভিডিঅ'ৰ পাৰ্ট 18ত পাবা, চাৰিৰ দুই নম্বৰটো মোৰ ভিডিঅ'ৰ পাৰ্ট 20ত পাবা, পাঁচৰ এক নম্বৰ ভিডিঅ' পাঁচৰ এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ মোৰ ভিডিঅ'ৰ পাৰ্ট 24ত পাবা, দুই নম্বৰটো 26ত পাবা, ছয় নম্বৰ প্ৰশ্নটোৰ উত্তৰ মোৰ ভিডিঅ'ৰ পাৰ্ট 27ত পাই যাবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চাই ভাল লাগিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰা। তোমালোকৰ অধিক কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰা।